কৃষ্ণ হে সাধুসক আপোনাক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। শংকৰ মাধৱ দুইজনা গুৰুৰ চৰণত কৌটি কৌটিবাৰ প্ৰণাম জনাই আজি এটি সুন্দৰ ভক্তিমূলক বিষয় লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এই এপাহতে মোৰ সেৱাৰ বস্তু নামঞ্জনীয় গুৰু আচাৰ্য কৃপালু বাৰপিছৰ চৰণতো কৌটি কৌটিবাৰ সেৱা আৰু প্ৰণাম জনাইছোঁ। পবিত্ৰ ভাদ মাহৰ উলগ আৰু শুভেচ্ছা সেৱা জনাওঁ। হে সাধুসক, ভক্তিয়েহে স্বভাৱ নিৰ্মল কৰে। আজি বিষয় স্বভাৱৰ ঔষধ হেনো ভক্তি। আপোনাসৱে কেতিয়াবা কোনোবা ঔষধৰ দোকানৰ পৰা ঔষধ কিনি আনি বেয়া হোৱা স্বভাৱটো ভাল কৰিবলৈ ঔষধ কিনি খাইছেহি নেকি বাৰু? যেনেকৈ টোপনি নাহিলে টোপনি যাবৰ কাৰণে ঔষধ কিনি আনি খোৱা হয়, কিন্তু আজিকালি দোকানত সেইটো বেন কৰিছে। বা অন্যান্য ৰোগতো আমি কি কৰোঁ, ঔষধ কিনি আনি খাই আমাৰ ৰোগ নিৰাময় কৰোঁ। এতিয়া কথা হ'ল, আমাৰ স্বভাৱো সেনেকৈ বেয়া হয়। এই স্বভাৱটো ভাল কৰিবলৈ হ'লে আমি এখন দোকানলৈ যাব লাগিব। সেই দোকানখন হৈছে ভক্তিৰ দোকানলৈ, যিখন দোকানত এই ঔষধটো পোৱা যায় আৰু ই স্বভাৱ শুদ্ধ আৰু নিৰ্মল কৰে। আজি আপোনাসৱক এটা সুন্দৰ কৃষ্ণ কথা কাহিনীৰে আৰম্ভ কৰিব বিচাৰিছোঁ। যেতিয়া গোকুল বৃন্দাবনত কৃষ্ণ ডাঙৰ হৈছিল, অসুৰবিলাকক বধ কৰিছিল অনায়াসে, এই খবৰটো সমগ্ৰ মথুৰা পৰ্যন্ত বতাহত যেনেকৈ সুগন্ধ বিয়পি যায়, তেনেধৰণে মথুৰালৈকে বিয়পি গৈছিলে। ল'ৰা বুঢ়া আই সকলোৱে এই খবৰটো পাইছিল যে গোকুল বৃন্দাবনত এনেকুৱা এজন যুৱক আছে, যি প্ৰকাণ্ড প্ৰকাণ্ড অসুৰবিলাকক পুতনা অঘ বক ধেনুকেশী এইবিলাকক কি কৰিছে, নিপাত কৰিছে। এই খবৰটোৱে সকলোৰে মনত উৎসুকতা আনি দিছিলে। কিহৰ কাৰণে? যে এই ল'ৰাটো দেখিবলৈ কেনেকুৱা, ইমান শক্তিশালী, ইমান ডাঙৰ ডাঙৰ অসুৰবিলাকক বধ কৰিছে। সকলোৱে চাবলৈ এটা মনত হেঁপাহ উপজিছিল। সেই সময়তে কংসই কৃষ্ণক মাৰিবৰ কাৰণে সেই কৃষ্ণকে সেই ল'ৰাটোক, সেই কৃষ্ণ আৰু বলোৰামক মাৰিবৰ কাৰণে কি কৰিছে, বুদ্ধি কৰিছে। কাৰণ অষ্টম দৈৱকী আৰু বসুদেৱৰ অষ্টম পুত্ৰ, যিহেতু কংসক বৈৰী বা কংসক মাৰিব, সেই কথাটো কংসই যিহেতু বসুদেৱ দৈৱকী বিবাহৰ দিনাখনেই গম পাইছিল। কৃষ্ণক আৰু বলোৰামক মাৰিবৰ কাৰণে বুদ্ধি কৰি অসুৰৰ হতুৱা মথুৰালৈ লৈ আহিছে। এতিয়া মথুৰা যেতিয়া আহি পাইছেহি কৃষ্ণক বলোৰামক চাবৰ কাৰণে সেই শাৰী শাৰী ঘৰবিলাক, দ্বাপৰ যুগৰ সেই সময়তো সুন্দৰ ব্যৱস্থাপনা ক'ত আছিল, মথুৰা নগৰীত আছিল। যেনেকৈ আধুনিক যুগত এতিয়া আমাৰ ঘৰবিলাক সুন্দৰকৈ শাৰী শাৰীকৈ বা সুন্দৰকৈ বনোৱা হয়, তেনেকৈ তেতিয়াৰ যুগতেই আমাৰ ভাৰতবৰ্ষ কিমান সুন্দৰ ব্যৱস্থাপনা এটা কংসৰ ৰাজধানীত আছিল। শুনি আছিলে যে কৃষ্ণনো কেনেকুৱা চাওঁচোন, চাবৰ কাৰণে তেওঁলোকে শাৰী শাৰী পাতি তেওঁলোকে কি কৰিছিলে, কৃষ্ণ অহাৰ বাটত ৰৈ আছে। তেওঁলোকে যেনেধৰণে কাপোৰ আ অলংকাৰ পিন্ধিব লাগিছিল, সকলো বিপৰীত হৈছিলে। কাণৰ ফুলি গৈ ভৰিত পিন্ধিছিল। কৃষ্ণক চোৱাৰ যিটো হেঁপাহ, কৃষ্ণক চোৱাৰ যিটো আনন্দ, কৃষ্ণক জনাৰ যিটো আনন্দ, এয়াই হৈছে ভক্তি। কৃষ্ণক বুজাৰ যিটো চেষ্টা, কৃষ্ণক অন্তৰকৰণে দেখাৰ যিটো চেষ্টা, এয়াই হৈছে ভক্তি। আৰু এই ভক্তিয়ে এজন ব্যক্তিক
বহু উচ্চ শিখৰলৈ লৈ যাব পাৰে। কেনেকৈ? কিবা টকা পইচা ধন সোণেৰে উচ্চ শিখৰলৈ নহয়, যিটো আধ্যাত্মিক জ্ঞানেৰে মানুহৰ যিটো মনস্তাত্ত্বিক যিটো আধ্যাত্মিক ভাৱেৰে এজন ব্যক্তিক মানসিক যিটো উৎকৰ্ষ বুলি কোৱা যায়, সেই উৎকৰ্ষটো শীৰ্ষ পৰ্যায়লৈ লৈ যাব পাৰে এই কৃষ্ণ ভক্তিয়ে। সেইকাৰণে সেই গোপীসকলে কেনেকৈ চাইছে যে তেওঁলোকে শুনি আছিল, যাৰ গুণ কথা ক শ্ৰৱণে আছো শুনি, নেত্ৰ ভৰি দেখোঁ হেন কৃষ্ণক শুনি। আজি আমি যি কথা কৃষ্ণৰ কথা শুনি আছিল, কৃষ্ণ এনেকুৱা, কৃষ্ণ ইমান ডাঙৰ ডাঙৰ অসুৰবিলাকক বধ কৰিছে, কিন্তু আজি আমি কি হ'ম? সন্মুখত কৃষ্ণক দেখা পাম। এই আনন্দটোত সেই মথুৰা নাৰীবিলাক আইসকলৰ মনত আনন্দময় হৈ পৰিছে। তেতিয়া কি হৈছে? কেনেকৈ চাইছে কৃষ্ণক চাওক দেই। কৃষ্ণইও কি কৈছে? কৃষ্ণও কম নেকি? তেওঁ হ'ল কোটি কোটি ব্ৰহ্মাণ্ডৰ অধিপতি। তেওঁ অমৃত নয়নে তেওঁ ভক্তসকলক দৰ্শন দিছে। তেওঁ কটাক্ষ দৃষ্টিত সেই নাৰীসকল কি হৈছে? মোহিত হৈ গৈছে। তেওঁলোক লাজ পাইছে, ইমান সুন্দৰ চাৱনীয়ে তেওঁলোকক চাইছে। নয়ন পথে পুৰী মনোৰথ সবে ভৈল কীৰ্ত। কাৰণ কৃষ্ণইও তেওঁলোকক চাইছে, সেই মথুৰা ভক্তপ্ৰাণ ৰাইজসকলক। আৰু ঠিক সেই মথুৰা ৰাইজসকলেও কৃষ্ণক দৰ্শন কৰিছে। এই আইসকলে কেনেকৈ দৰ্শন কৰিছে? বৰ সুন্দৰ বৰ্ণনা দিছে কীৰ্তনত। নয়নৰ পথে নিয়া কৰি অভ্যন্তৰ, আনন্দ মূৰ্তিক আলিংগিয়া নিৰন্তৰ। আনন্দ মূৰ্তিক আলিংগিয়া নিৰন্তৰ, তাৰমানে নয়নৰ পথে আমি এতিয়া চকুৱে চাইছোঁ। এই চকুৱে চাওঁতে সন্মুখতে আমি যদি চাই থাকোঁ, বস্তুটো ভিতৰলৈ নাযাবগৈ, তাৰমানে হৃদয়লৈ নাযাবগৈ। আমি চকুকেইটা মুদিও চাব পাৰোঁ। চাবচোন আপোনালোকে, আমি ইয়াত চকুকেইটা মুদি দিলে আজি গুৱাহাটী দেখিম, আমেৰিকাত আমি চাব পাৰিম মনেৰে। কিন্তু সেই মথুৰা গোপীসকলে কি কৰিছে? সন্মুখত দেখাৰ উপৰিও তেওঁলোকে চকুৰে চাইছে। চাই পেলাই কি কৰিছে? নয়নৰ পথে নিয়া কৰি অভ্যন্তৰ, ভিতৰলৈ লৈ গৈছেগৈ। অভ্যন্তৰ মানে ভিতৰ, হৃদয়লৈ লৈ গৈছে। মনৰ এৰাইল পীড়া আনন্দে ভৰিল। মনত যিমানবিলাক দুখ বেদনা শোক ব্যথা আছিল, তেওঁলোকক কৃষ্ণক দেখাৰ যিটো হেঁপাহ আছিল, চব এৰ খাই গ'ল। তেওঁলোক কি হৈ গ'ল? আনন্দময় হৈ গ'ল। কাৰণ কৃষ্ণ শব্দটোৱে হৈছে আনন্দময়, পৰম আনন্দময়। এই কৃষ্ণক দেখাৰ লগে লগে তেওঁলোক আনন্দময় হৈছে। আৰু কি হৈছে? তনু ৰোমাঞ্চিত, দেহটো ৰোমাঞ্চিত হৈ গৈছে। সেই ৰোমাঞ্চিত শব্দটো মই এতিয়া আপোনালোকক ভাষাৰে বুজাব নোৱাৰিম। যিসকল প্ৰেমত পৰিছে এবাৰ হ'লেও, ৰোমাঞ্চিত শব্দটো আছে। কাৰোবাক দেখি ৰোমাঞ্চিত হৈ যোৱা, মানে শৰীৰটো ইমান ভাল লগা, সেই নেত্ৰৰ লোটক জৰি চকুৱেদি চকু পানী বৈ আহিছে। প্ৰীতি প্ৰফুল্লিত মুখ পদ্ম যতনাই। সকলো মথুৰা নাৰীসকল কি হৈছে? আনন্দময় হৈ গৈছে। প্ৰীতি মানে সম্প্ৰীতি, সকলো যেন কৃষ্ণময় হৈ গৈছে। আৰু সকলোৱে কৃষ্ণক হেঁপাহ পলুৱাই চাইছে। দেখিও আনন্দ হেন আচৈ মূৰ্তি ধৰি, হেন ৰাম মাধৱক দেখুৱাই নেত্ৰ ভৰি। তেওঁলোকে নয়ন ভৰি এই দুই চকুৰে কি কৰিছে? হেঁপাহ পলুৱাই পলুৱাই তেওঁলোকক চাই, চকুৰ অভ্যন্তৰেদি ভিতৰেদি নি হৃদয়ত তেওঁলোকক কি কৰিছে? দৰ্শন কৰিছে, আলিংগন কৰিছে। এই কথাখিনি, এটা কথা আমাৰ নামঘোষাটো বৰ সুন্দৰ এটা কথা কৈছে। কি বুলি কৈছে? যে কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি, দুৰ্বাসনা হৰে সমস্তই, জলৰ যতে কমল যেহেন শৰত কালে স্বভাৱতে নিৰ্মল কৰ। যে আমি এই ভক্তি কথাবিলাক কেনি শুনো? কাণৰ পথেদি শুনো। এই কাণৰ পথেদি কৃষ্ণ কথাবিলাক শুনি শুনি ক'লৈ গুচি যায়গৈ? হৃদয়লৈ যায়গৈ।
আৰু যেতিয়া হৃদয়ৰ ভিতৰলৈ গুচি যাবগৈ তেতিয়া কি হ'ব আমাৰ এই হৃদয়ৰ ভিতৰত থকা কলুসুতা যি বেয়া গুণ স্বভাৱ এই সকলোবিলাক কি হ'ব লাহে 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 নিৰ্মল হ'ব। আপোনালোকে দেখিবচোন আপোনালোকৰ ঘৰত থকা আইনাখন যদি এদিন নমোচে পিছদিনাখন দেখিব ধূলি পৰি আছে। আপুনি যদি সদায় ৰাতিপুৱা শুই উঠি এখন চাফা নকৰে আপোনাক সম্পূৰ্ণৰূপে তাত দেখা নাপাব, কাৰণ ঢেৰ ধূলিয়ে কি কৰে আইনাখন লেতেৰা কৰি থয়, ঢাকি নথলেতো লেতেৰা হ'ব। সেইকাৰণে কি হয় আমাৰ এই হৃদয়খন স্বভাৱত নিৰ্মল হ'ব লাগে, কিন্তু নিৰ্মল নহয়। যেনেকৈ গ্ৰীষ্ম আৰু বৰ্ষা কালত নৈ হওক, বিল হওক, জান হওক, জুৰি হওক, পথাৰ হওক, পুখুৰী হওক, পানীবিলাক কি নহয় নিৰ্মল নহয় স্বভাৱত, মানে প্ৰাকৃতিক যি আৱৰ্জনা লেতেৰা চব আহি পেলাই এই বাৰিষাত গ্ৰীষ্ম আৰু বৰ্ষাত কি হয় পথাৰৰ পৰা গৈ গৈ বিল নৈ জান জুৰিত যেতিয়া পানীবিলাক পৰে এইবোৰ লেতেৰা হৈ থাকে। কিন্তু শৰৎকাল অহাৰ লগে লগে কি হয় ই লগা লগা আপোনা আপুনি স্বভাৱত নিৰ্মল, কাৰণ শৰৎ এনেকুৱা এটা ঋতু তাত যেন কিবা এটা ঐশ্বৰিক শক্তি আছে। আপুনি এই শৰৎকালৰ পুখুৰী পানীত হওক, পথাৰৰ হওক, নৈ হওক, বিলত পানীবিলাক ফটফটীয়াকৈ দেখা পাব। আৰু পানী আনকি পুখুৰীৰ তলত থাকিলেও আপুনি এনেকুৱা নিৰ্মল আপুনি মাছ পুঠিও দেখিবলৈ পাব, কাৰণ ইমান পৰিষ্কাৰ হৈ যায়। ঠিক তেনেদৰে আমাৰ কৃষ্ণ ভক্তি কৰিলে এজন ভকতে বা ভকতীয়াসকলে ভক্তি কৰাৰ লগে লগে কি হ'ব আমাৰ যি স্বভাৱ নিৰ্মল হৈ পৰিব। নিৰ্মল হোৱাৰ লগে লগে যেনেকৈ আমাৰ পৰিষ্কাৰ আইনাখনত আমি নিজক সম্পূৰ্ণৰূপে দেখা পাওঁ, যেতিয়া আমাৰ স্বভাৱবিলাক শুদ্ধ হ'ব, নিৰ্মল হ'ব, তেতিয়া আমি আমাৰ দুখ গুণ তথা আমি নিজক আমি নিজে দৰ্শন কৰিব পাৰিম আৰু আমি ঈশ্বৰকো আমি অনুভৱ কৰিব পাৰিম। সেইকাৰণে এটা কথা কৈছে বোলে ও হৰি ৰাম নাৰায়ণ যাদু আনন্দ দূৰ কৰা মোৰ মায়া, বিষয় ব্যাধিৰ ঔষধ মাগো ভকতি অমিয়া। তাৰমানে এই যিটো আমি ভক্তিটোৱেহে কি কৰিব পাৰে আমাৰ স্বভাৱটো শুদ্ধ কৰিব পাৰে। সেইকাৰণে এইটো এটা বিষয় ব্যাধি। আমাৰ নানা বিষয় আছে আমাৰ এজন ব্যক্তিৰ, কাম, ক্ৰোধ, লোভ, মোহ, এইবিলাকে আমাক কি কৈছে দেহটো কলুষতা কৰি ৰাখিছে, স্বভাৱটো অশুদ্ধ কৰি ৰাখিছে। এই অশুদ্ধ স্বভাৱটো আমাৰ শুদ্ধ কৰিবলৈ হ'লে আমি কি হ'ব এই বিষয় ব্যাধিৰ পৰা কি কৰিব লাগিব আমি ঔষধ ক'ৰপৰা আনিব লাগিব, কি ঔষধ আনিব লাগিব ভকতি বোলা এই ঔষধটো আনি পেলাই আমি খাব লাগিব। আৰু তেতিয়া আমাৰ কি হ'ব মায়া মোহ এইবিলাক দূৰ হ'ব। কিন্তু আমি কি কৰিব লাগিব আমি নিজে সেইবোৰ বিচাৰিব লাগিব। সেইকাৰণে এয়া প্ৰহ্লাদ চৰিত্ৰত বৰ সুন্দৰকৈ লিখিছে, ও হৰি ৰাম নাৰায়ণ যাদুৱানন্দ দূৰ কৰা মোৰ মায়া। মই বিচাৰিব লাগিব, আপুনি বিচাৰিব লাগিব, তেতিয়াহে সেই নিজৰ মায়া মোহ স্বভাৱ শুদ্ধ হ'ব, বিষয় ব্যাধি দূৰ হ'ব। প্ৰহ্লাদে কি কৰিছে নৰসিংহৰ আগত আকৌ এনেকৈ স্তুতি কৰিছে, তুমি জগ জীৱ তোমাক পুজিলে মিলৈ আপোনাত যাই, যেন মুখশ্ৰীক প্ৰতিবিম্ব মুখে দেখয় দৰ্পণ চাই। যে তুমি জগ জীৱ, কাৰণ তুমি যিমানবিলাক জীৱ আছে, চাৰিমুঠি জীৱ আছে, সকলো জীৱতে কোন আছে প্ৰভু আছে, কৃষ্ণ আছে, ৰাম আছে। সকলো জীৱ অংশে প্ৰগশিলা গাঁৱে গাঁৱে, তেনেহ'লে সেই ঈশ্বৰৰ অংশকণা হিচাপে প্ৰতিটো জীৱ। এতিয়া এই জীৱবিলাকে যেতিয়া
ঈশ্বৰক সাধনা কৰিব। অইন জীৱইতো ঈশ্বৰক সাধনা কৰিব নোৱাৰে। মানুহে জীৱশ্ৰেষ্ঠ, যিহেতু মানুহ প্ৰজ্ঞা আছে, জ্ঞান আছে, মানুহে ঈশ্বৰক ভক্তি কৰিব। এই মানুহে ভক্তি কৰাৰ লগে লগে কি হ'ব, যেনেকৈ এখন আইনাৰ সন্মুখলৈ যেতিয়া যোৱা যায়, যেনেকৈ আইনাখনৰ সন্মুখত নিজক দেখা পোৱা যায় পৰিষ্কাৰ আইনা এখনত, সেই ঈশ্বৰক ভক্তি কৰোঁতে কৰোঁতে কি হ'বগৈ, নিজৰ মাজতে ঈশ্বৰক দৰ্শন কৰিব। যেন মুখ চিক প্ৰতিবিম্ব মুখ দেশয় দৰ্পণ চায়, তুমি জগজীৱ তোমাক পুজিলে মিলৈ আপোনাত যায়। আমি ঈশ্বৰক ভক্তি কৰিলে এয়া কোনোবাই পাব সেইটো নহয়। আমাৰ ভক্তি কৰোঁতে কৰোঁতে আমাৰ কৰ্মবন্ধ ছেদ হৈ পেলাই আমি কি হৈ যাম, আজন্ম পাতকখিনি দূৰ হৈ পেলাই আমাৰ স্বভাৱ বিশুদ্ধ হৈ আমি ঈশ্বৰৰ এক অংশকণা, সেই অনুভৱটো আমাৰ হ'ব। আৰু সেইটোৱেই হৈছে যেন মুখ চিক প্ৰতিবিম্ব মুখে দেশয় দৰ্পণ চায়। এনেকৈও কৈছে, ভৱ বৈতৰণী মাজে মজিলোহো নেৰৈ মুক শোক ভয়, তোমাৰ চৰণে শৰণ লৈ লোহো কৃপা কৰা কৃপাময়। যে আমি যিখন ভৱ বৈতৰণী, আমি এখন ভাৱৰ সাগৰত আমি সদায় বুৰি আছোঁ। প্ৰতি মুহূৰ্তত আমি ভাৱত থাকোঁ। আমি যেনেকৈ কথা কওঁ, আমি ভাৱেৰেও কিছুমান চিন্তা কৰোঁ, ভাৱ যিটো আনে নেদেখে। কিন্তু এই ভাৱৰ যিখন সাগৰ বৈতৰণী বা নদী, এই নৈখন পাৰ হ'বলৈ হ'লে আমাৰ এই নৈখনৰ কাৰণে কি হৈছে, ভাৱৰ এই নৈখনৰ কাৰণে কি হৈছে, আমাৰ শোক ভয় এইবিলাকে আমাক প্ৰতি মুহূৰ্তত কি কৰি আছে, বান্ধি আছে, দুখ দি আছে। তেনেহ'লে আমি কি কৰিব লাগিব, কৃষ্ণৰ ওচৰত শৰণ ল'ব লাগিব, ভক্তি কৰিব লাগিব। মই শৰণৰ ওপৰত এটা বিষয় আপোনালোকলৈ নিশ্চয় সোনকালে আনিম। সেইকাৰণে আমি ঈশ্বৰৰ শৰণ ল'ব লাগিব। কেনেকৈ শৰণ ল'ম সেইটো কথা কৈছোঁ। উপদেশী এনেকুৱা এজন উপযুক্ত গুৰুৰ ওচৰত গৈ আমি শৰণ ল'ব লাগিব, যিজনৰ দ্বাৰাই আমি ভক্তি কৰি কৰি আমি নিজৰ মাজতে আমি ঈশ্বৰ দৰ্শন পাম। মুচুকুন্দই বৰ সুন্দৰ স্তুতি কৰিছে। কৃষ্ণক যেতিয়া সন্মুখত পাইছিলে, সন্মুখত পাই ভগৱান শ্ৰীকৃষ্ণক যেতিয়া সন্মুখত পাই পেলাই তেওঁ স্তুতি কৰিছে এনেকৈ, সংসাৰ চক্ৰত চিৰকাল ভমু তোমাত নভৈল বোধ, একো প্ৰকাৰে সুখ শান্তি নাই নিজি নিলো কাম কোধ। চাওকচোন, মুচুকুন্দ এনেকুৱা এজন ৰজা আছিল। তেওঁ স্বৰ্গত গৈ দেৱতাসকলক সুৰক্ষা দিব পৰা তেওঁ শক্তি আছিল। কিন্তু তেওঁ অনুভৱ কৰিছে, কৃষ্ণক সন্মুখত পাই কৈছে যে মই কি কৰিব নোৱাৰিলোঁ, কাম ক্ৰোধ লোভ মোহ এইবিলাকক মই জিনিব নোৱাৰে পৰা। একো প্ৰকাৰ সুখ শান্তি নাই, মই সুখ পোৱা নাই, শান্তি পোৱা নাই। কাৰণ এটা কাৰণে, কাম ক্ৰোধ এইবিলাক মই মোৰ দেহৰ পৰা মই নিৰ্মূল কৰিব পৰা নাই। এই চিৰকাল ভ্ৰমু এই সংসাৰখনত কেতিয়াবা উপঙিছোঁ, কেতিয়াবা তললৈ ওপৰলৈ উঠিছোঁ, কেতিয়াবা তললৈ, কত ঊৰ্ধ্বগতি, কত অধোগতি, কত হওঁ। এনেকৈ আমি কি কৰি আছোঁ, এই মায়া যি সংসাৰ চক্ৰত আমি আজা কৰি আছোঁ। জন্ম হৈছোঁ মৰিছোঁ, জন্ম হৈছোঁ মৰিছোঁ, কিন্তু আমি কি হোৱা নাই, চিৰ শান্তি লাভ কৰিব পৰা নাই। সেইকাৰণে আমাৰ ভক্তিয়ে কি কৰিব, এই সকলোবিলাক নিৰ্মূল কৰিব। তাৰমানে স্বভাৱ যেতিয়া এজন ব্যক্তিৰ শুদ্ধ হ'ব, এই স্বভাৱ শুদ্ধতাই কি কৰিব, এজন ব্যক্তিক ঈশ্বৰৰ ওচৰলৈ লৈ যাব। অশুদ্ধ মন কৰ্ম সকল চবই যেন আধা ঘটৰ জল। যেন অশুদ্ধ মন এটাৰে কেতিয়াও আমি যিমান কৰ্ম নকৰোঁ, সেই কৰ্মখিনি নিষ্ফল। সেই সাধুসক আজি আপোনালোকক এটা ডাঙৰ বিষয়, এই বিষয়টো আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। আপোনালোকেও ভাবিব কথাবিলাক। মই উপদেশ দিব পৰা আমাৰ শক্তি নাই, যে ভক্তিয়েহে স্বভাৱ নিৰ্মল কৰে। স্বভাৱৰ ঔষধ হ'ল ভক্তি। আপোনালোকক ভক্তিমূলকে পবিত্ৰ ভাদ মাহত কিছু কথা আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। কাৰণ তেনেকৈ কথা কোৱাৰ আমাৰ অভ্যাস নাই। কিবা যদি অপৰাধ হৈছে, জানিতে অজানিতে কাৰোবাক মানে আপোনালোকে আশীৰ্বাদ কৰিব। আপোনালোকক সুন্দৰভাৱে ক'বলৈ, বুজাবলৈ যেন আপোনালোকে আশীৰ্বাদ কৰে। আৰু এটি নতুন বিষয়
মই আগলৈ শৰণ আৰু এক শৰণ এই দুটাৰ বিষয়ৰ ওপৰত দুটা ভিডিঅ' নিশ্চয় বনাম, আপোনালোকলৈ লৈ আহিম। ব্যস্ততাৰ মাজতে আপোনালোকলৈ এই কামখিনি কৰোঁ, যেন কিছু কথা আপোনালোকক জনাই যাব পাৰোঁ। আমাৰ অনুভৱ, সেয়ে আমাৰ চেষ্টা আৰু প্ৰচেষ্টা। আৰু আপোনালোকেও আমাক আনন্দ দিব এইটো কাৰণে যে আপোনালোকৰ সঁহাৰি আৰু আপোনালোকৰ উৎসাহে আমাৰ শক্তি আৰু প্ৰেৰণা। আপোনালোকে আদৰি ল'ব আমাক। কৃষ্ণ শংকৰ গুৰু।